I love liquidity at SIA coming line Marianas. Hanwu luck Manaki and a guys yet a boot put out Kundina. Tarana so eating. Hello guys, good morning and welcome back to my YouTube channel. So as even I'm going to our school hundi khobor naro. Khamrong aro moi. এখানে আছে ফার্স্ট আমার এলপি স্কুল এই তো ফার্স্ট এলপি স্কুলটো আমার তো এইটো মানে এটা বন্ধ আছে তো আপোনাক দেখাব নৰিম তো এটা যাইছো ডাইৰেক্ট হাই স্কুলত তো নেকি এমই না কি আছিল এইটো দেখাম হাই স্কুলটো দেখাম আৰু না এটা গাইছ হাই স্কুলটো দেখাম আমি মানে এইটো ৰাস্তা লগতে আগতে খসকাৰি গৈছিলো আৰু না পুৰা খসকাৰি এইবিলাক মানে তেতিয়া শিলগুটি না আছিলে আৰু পুৰা আমি থুলা জুৰে গৈছিলো না একদম ইয়া গৈছিল তো নে সাইকেল লৈ গৈছিলি চাগে না খসকাৰি গৈছিল আমি মানে একদম খসকাৰি গৈছিলো মানে চাগে ক্লাছ 9 মানে কাৰবা পৰে এনেকৈ আৰু সাইকেল লৈছিলো আৰু না এটা সাইকেল কৰি নাছিল আমাৰ মানে সেনেকৈ আৰু বাইদেউৰ এখন চাইকেল আছিল সেইখন আৰু মই কিটা উনি লৈ যাওঁ আৰু সি লৈ যাওঁ আছিল সেনেকৈ আৰু ইত্যাদি পুৰা এনেকৈ গৈছিলোঁ আৰু আমি এইবিলাক বগৰী গছ দেখা পাইছে না গাইছ এইবিলাকত আমি মানে বগৰী লগা টাইমত একদম বম খোৱা আছিলোঁ উঠি খাওঁ মানে স্কুলৰ পৰা অহা টাইমত আৰু স্কুলৰ পৰা যাওঁ টাইমত মানে আমি বগৰী গছৰ পৰা বগৰীৰ পৰা পাৰি লৈ যাওঁ আৰু এনেবা লৈ গৈছিলে আৰু ইডাল যি ডাঙৰ হয় না বগৰীকেইডাল গাছ ইডাল বগৰী কিন্তু ভাল নালাগে আৰু মানে গলত লাগে লাগে মানে মানে এনেকৈ আৰু স্কুল লাইফটোৰ পৰা সেনেকৈ পঠাইছিলোঁ আৰু না আৰু এইফালে এই পথাৰেদি যাওঁ আছিলোঁ আৰু ডাইৰেক্ট চিধা দেখাইছিলোঁ আগৰ পৰা পথাৰেদি মানে কি ক'ম আৰু গাইছ এই স্কুলখন দেখাব পাই আছে এইফালে এই ৰঙা টিঙৰ পিছফালে আৰু মানে এইফালে যাইছিলোঁ আৰু এইটো ৰাস্তাটো দিয়ে পুৰা একদম ধুলা উজৰে মানে কি কওঁ আৰু সেইটো লাইফটো মানে বেলেগ আছিল বেলেগ একদম মজা লগা আছিল আৰু মজা ইন্দৰা কেনেকুৱা লাগিছিলে মজাই আছিল না আৰু বেলেগ ছবি আৰু এই যাওঁ আছিল বেছিকৈ আমি আৰু এইটো ৰাস্তাই আনিছিলোঁ আমি আৰু পথাৰেদি যাওঁ আছিলোঁ পুৰা চিধা সেইখন পথাৰেদি আছে মানে যেতিয়া নেকি ধান চান থাকে তেতিয়াহ'লে পুৰা পথাৰৰ মাজে যাওঁ আছিলোঁ আৰু একদম সেইবিলাক মানে আগতে শিলগুটি নাছিল আৰু তাকে আছিল আৰু ন গাইছ কি ক'ম আৰু স্কুল আজি আপোনালোকক মই আমাৰ স্কুলটো দেখাম আৰু ন মই য'ত পঢ়িছিলোঁ তো সেইটো দেখাইছোঁ আপোনালোকক অলপ আগত যাই পেলাই তো গাইছ ফাইনেলি পালোহি স্কুলটো এইবিলাক ৱাল চাল নাছিলে আগতে তো মানে আহি পেলাই চব দেখাই আছে একদম ভিতৰত মই যাই পেলাই চব দেখাই দিম আৰু না A to Z এইখন গেট আমাৰ এইবিলাক গেট চেট কৰি নাছিল এতিয়া ৱাল পাৰ হৈ যাম আমি এতিয়া মানে আমি ৱাল পাৰ হৈ যাম না শুনো একদম ৱাল পাৰ আৰু হস্পিটেল এখন বনাইছে নতুনকৈ এইবিলাক বজাৰ আছে বজাৰ তই নাহিয়া তো গাইছ তাৰমানে সোমাই আহিলোঁ আৰু স্কুলৰ ভিতৰত আৰু এতিয়া সোমাই আহিব এইয়া ই মানে নৰে ৱাল পাৰ হয় তাতে গেট পাৰ আহিবহি হানবৈ দে আহ কোন হয় চামাৰ পিংৰা নেকি লাহেকে মাৰ দিয় মোৰ লিটৰা হৈছোঁ নেকি তো গাইছ মানে এতিয়া আমি ভিতৰত সোমালোহি আৰু পুৰা দেখাইছোঁ আপোনালোকক মানে চব আমাৰ স্কুলটো আৰু না আৰু এইফালৰ ফ্ৰণ্টৰ পৰা এইটো এনেকুৱা ভিউ আৰু পৰা এইটো পুৰণা স্কুল আমাৰ মানে এইবিলাক আগতে নাছিলে আমি পঠাৰ টাইমত এইবিলাক নাছিল সিটো আছিল এইটো বনাই আছিল আমি পঠাৰ টাইমত এইটো বনোৱাই নাছিল এইটো মানে ষ্টাৰ্টিং হৈছিল আৰু তাৰপিছত এইবিলাক ফিল আৰু না এইবিলাক মানে অলপ দোৱা আছিল এইবিলাক পানী আছিল আৰু তাৰপিছত এইবিলাক মানে মাটি দি থৈ দিছিল আগতে কুৱাটো দেখাইছোঁ এতিয়া মানে এতিয়া চাগে অফিচ ৰুম মেবি অফিচ ৰুমে লিখাই আছে অফিচ ৰুম মানে বহুত দিন পিছত সোমাইছোঁ আৰু না গাইছ এয়া অফিচ ৰুম তো মানে এইটো মানে অফিচ ৰুম এইবিলাক মানে আমি আগতে নাছিল আৰু না আমি থাকোঁতে এইবিলাক মানে তো এইবিলাক গাছবিলাক পুৰা গাৰ্ডেন বনাই দিছে আৰু না গাইছ একদম আৰু এইবিলাক ইটোতো গেপ আছিলে আমি থাকোঁতে এইটো গেপ আছিলে এতিয়া মানে একেবাৰে লাইন চাইন মাৰিছিল আৰু না গাইছ আমিতো লাইন চাইন মাৰা নাছিলোঁ সেইটো টাইমত ফটো লৈছিলোঁ তো এইটো আমাৰ আছিল মানে ক্লাছ 10ৰ ৰুম আছিল এতিয়া মানে ৰুমৰ খাজিয়া উৰি গৈছে এইয়া এইখিনি আমি বহিছিলোঁ আৰু না গাইছ এইখিনিত ডেস্ক বেঞ্চ আছিল এইখিনিত বহিছিলোঁ
So ifle enke asila aru na guys iblak mane ki jana na guys eta mane bahut bota borkhon dina tar mane so uri ting sing ure le jar na ehan blackboard khan eta amak sarate onko higaisila aru na guys ekdom blak sob room dikhaiso to ne itur mo buhisa na ei itur room class 7 ot buhisa class 7 na 10 ot nasila ami itu 7 room ঠিক আছে 7 রুমটো আমি মানে এইটো 7 রুমতে বুঝিলো আমি মানে ইবলা এটা মানে কি জানা না গাইস ইবলা মানে এটা রুমৰ কোনো কিবা নাই আৰু মানে ইয়াতে স্টুডেন্ট বহে আৰু মানে রুম প্লে ভাল বনাই দিছে মানে আৰু ইবলা মানে আমি ওয়াছৰ পাৰ হলে ইবলা বুগৰি খেছলো না গাইস ইবলা একদম বুগৰি আছে উঠি খেছলো এটা বুগৰি গেছে আমি ইবলা উঠি খেছলো আৰু ইবলা মানে পেছাব ৰুম আৰু ইবলা নকল চকল কৰা আছিল আৰু মানে বিলাকে তো আমিও মানে কৰিছিলো আৰু নছলো তো ইবলা মানে এইটো ক্লাস 7 ৰুম আই লাভ লিখে রেছি ইয়াতে সাইয়া কমই কমই লাইন মারে আৰু না গাইস তো আপোনাক দেখাইছো ইটো ক্লাস 5 আৰু 6 5 তো আমি মানে 5 পৰা বুই গৈছিলো গাইস আমি 5 পৰা পাইছিলো কিন্তু এটা তো 5 তো এলপি স্কুলতে হৈ গল তো মানে এটা 5 তো ইয়াতে নাহে ডাইৰেক্ট 6 ইটো 6 ৰুম গাইস আমি খিন্দে বহিছিলো মই একবাৰ তো আমাৰ এটা হিন্দী টিচাৰ আছিল তেনকে আমাৰ আছিল তেনকে ঠাস কে মাৰছিল খিন্দে বহিলে মাৰ খাইছো গাইস মনৰ আছে পুৰা তো মাৰ খাইছ না ইটো চলে ইটো ৰুম বহিছ না পাইছো ইটো আমি ফার্স্ট উঠজনি Sixer, আমি 5 পৰা বুই গৈছো 6 তো গাইস ইফলে মানে ওয়ালছল আছিল লাগত আমি পুৰা পাৰ হৈছো আৰু গাইস এটা কথা কি ইখান মানে আগতে তৰজা বেৰা আছিল গাইস তৰজা বেৰা ওই তৰজা বেৰা নহয় গাইস ইখান ঠিক আছে ইখান আমি ফুটো ইবিলাক ইলা মানে আমি অলপ উঠুনি উঠাইছিলো পাকি পিছত আৰু আজিলে জানাইছিলো ইবিলাক কিনুকা খাতৰনাক পুৰা ফুটে দিয়ে আৰু না গাইস তো ইখিনটা এখন তৰজা বেৰা আছিল কিন্তু দেই গাইস পুৰা এখন তৰজা বেৰা আছিল ইখিনটা মনৰ আছে মই মানে ইনকে এটা সাৰি এটা বহি আছিল একদিন ও মই ইফ্লোরে আহি পেলাই ও না ইখিনি ছাৰ বহিছে ইখিনি ইফ্লোরে মানে ডাইৰেক্ট মই আহি পেলাই হুমইছো মানে তোৰ যাবৰা ফুটাই দি তাৰছত গাইস ইখন নামা বেট লৈ ইনছি 7 ডাল মান বেট লৈ না মাৰবা আইছিল আৰু মোক তাৰছত মোক পলালো মাৰনা পলা তো আৰু ইবিলাক গাইস ইবিলাক মানে এটা মানে ইফ্লোরে ষ্টাৰ্টিং আৰু না ইবাৰ আমি বহি পাইছো কিন্তু গাইস মানে নুকা পুৰা নেক্সট লেভেলৰ ভাল নাছিল আৰু নুকাকে তো এই হিটো ক্লাস 9 ৰ ৰুম আছিল আমাৰ গাইস তো ক্লাস 9 ৰ ৰুম আছিল তে 6 হৈ গেলে তো ইবিলাকত মানে ক্লাস 10 আছিল একদম ফার্স্ট আমি যেটা আইছিল ক্লাস 10 ৰ স্টুডেন্ট বহিছিল আৰু না গাইস মানে তেতিয়া ইনকে ইটো লাইনে আছিল আৰু না গাইস 5 6 7 8 9 10 ইনকে ইটো লাস্ট 10 ৰ ৰুম আছিল আৰু তো ইটো ক্লাস 9 ৰ ৰুম আছিল আমি যেটা আছিল ক্লাস 9 আমি এটা বহিছিল আৰু না গাইস একদম কিছু বস্ততে আমাক মানে খুলি করলে ডাইরেক্ট বেড লৈ পেলা আছিল আৰু ইটো জানাই পেছাব ৰুম ইফলে এটা কুয়া আছিল গাইস এখিনি কুয়াটা আছিল তা কুয়াটো নাই আৰু মারা গেল তো ইফলে আমি মানে দাউৰা দাউৰি খেলছিল আৰু না গাইস এইবিলাক যে খাওয়া পেছাব নহয় সেইটো লিডিছ পেছাব ৰুম আছিল থাকে বোলে জেন্স আছিল আৰু নাহিনকে তাৰপিছত পুৰা আমি গা ধুইছিলো আৰু আমি ৰাতি উঠিছিলো ইয়াতে সৰস্বতী পূজা কিবা নাচিছিলো না তনে নাচিবিছ নাই ও আমি নাচি উৎপত কৰিছো আমি হাইছ নাচা ইয়াতে একদম আমি সবচে ফটো কৰি আৰু ইবিলাক দিছে আমাৰ টাইমত নাছিল কিন্তু এটা ফিল্টাৰ আছিল ফুটুকে তো এইখিনি কোন আছিল এই কিন্তু ইটো আছিল আৰু না ইটো আছিল এটা মানে ষ্টুডেন্ট আছিল তো স্টাফৰ আছিল আৰু এইটো হ'ল কিচেন আৰু হিফ্লোটা কিচেন আছে আমি ইয়াতে মানে খিচাৰি খিছিলো আৰু ন গাইস আমি খিচাৰি খাই পাইছো গাইস স্কুলত ভাত খিচাৰি সব খাই পাইছো আৰু ন গাইস তো এইবিলাকে হয় আৰু ন গাইস আৰু কেনে লাগিব আৰু পুৰা পুৰানা স্কুলটো আহিবলৈ পুৰা মজা লাগিছে আৰু না গাইস পুৰা মজা তো এইবিলাক চাওক এইবিলাক এইটো ৰুমতে বহিছো আমি ক্লাছ 8 10 হৈ গেল এইটো ক্লাছ 8 বহিছো ইটো এবাৰ 7 এটো পৰছে এবাৰ স্টাফ 10 অটো চেঞ্জ কৰি দিছে মানে অফিস টাইমত আৰু ইটোটা কিবা ৰুম তো 9 ৰ তো এইবিলাক গাইস মজা লাগিছে মানে গাইস মজা লাগিছে মানে কি নকৰা ধুনীয়া তো আমাৰ স্কুলটো আপোনালোক দেখাই দিলো তো ইটোটা মানে এতিয়া ষ্টক ৰুম বনাই দিলে তো কি বলা নাজানো আৰু স্কুলৰ চাউল ডাউল বিলাক আছে স্কুলৰ তো মানে এইবিলাক আগতে ওয়াল চল নাছিল আৰু না খেলা ধূলা হলে আমি ডাইৰেক্ট ফিল্ড খান চাই এইখান ফিল্ড খান ইফলে ডাইৰেক্ট আউট স্কুলৰ না গাইছে আমি ডাইৰেক্ট ইটো আছে পুৰা পুৰণা স্কুলত আহিবলৈ মানে একদম ভাল লাগিছে আৰু না গাইছে আৰু কুৱাটো দেখাইছো আপোনালোকক ইটো এটা কুৱা ফাৰ্ষ্ট শুনিছিল তো কিন্তু বেয়া হৈছে পাছত এইটো হৈছে আৰু কুৱাটো চাগে বহুত লেতেৰা মেবি 1 2 3 গো এই লেতেৰা পৰা এই জাবৰ জোথৰেৰে ভৰা হৈছে তো এইবিলাকত মানে আমি পুৰা খেলিছিলো মাৰামাৰিও লাগছিলো ইয়াতে সৰুতে তো এইবিলাক তো চাইকেল ষ্টেণ্ডবিলাক আমি পাইছো গাইছ তো এইটো এনেকুৱা আৰু স্কুলটো তো গাইছ আপোনালোক এটা চিনেমেটিক শ্বট দেখাম
এইখিনি মানে প্ৰাৰ্থনা কৰিছিলোঁ প্ৰাৰ্থনা এইখিনি পূৰা লাইন হৈ পেলাই প্ৰাৰ্থনা কৰিছিলোঁ আৰু পূৰা লাইন হৈ পেলাই পূৰা প্ৰাৰ্থনা কৰিছিলোঁ তো এইবিলাকত আছিল মানে কিবা কিবি সুধিছিল আৰু নাই এইখিনি লাইন কৰাই পেলাই আৰু এতিয়া ফ্লেগ হোষ্টিং হয় তো এইবিলাকেই হয় প্ৰাৰ্থনা কৰাটো কিন্তু আমি বৰষুণ দিলে এতিয়া স্কুলত ইয়াতে লাইন হৈ পেলাই প্ৰাৰ্থনা কৰা আছিলোঁ আৰু এইখিনিতে কৰিছিলোঁ প্ৰাৰ্থনা পূৰা একদম লাইন হৈ পেলাই এনেকৈ পূৰা লাইন হৈ পেলাই তোৰ ওচৰত গাইছে আৰু আমি এইখিনিতে লিডাৰৰ লগত ক্ৰিকেটো খেলিছোঁ গাইছ ক্ৰিকেট খেলিছিলোঁ আমি লিডাৰৰ লগত পূৰা আৰু যোনে নেকি মানে স্কুল ফ্ৰেণ্ড চাই আছে আৰু না পূৰা কমেণ্ট দাদা দিব গাইছ কেনেকুৱা লাগিল স্কুলটো চাই পেলাই গাইছ যোনে যোনে এতিয়া ধুবুৰী স্কুলত পঢ়িছিলে যোনে যোনে চাই আছে মানে যোনে যোনে দেখা পাইছে সেইবিলাকে এটা কমেণ্ট দি দিব গাইছ মিছ কৰে না নকৰে আপোনালোকে স্কুলটো মইতো বহুত মিছ কৰোঁ গাইছ তো আমাৰ ঘৰৰ ওচৰতে হয় আমি চাই থাকোঁ তথাপিও মানে সেই দিনবিলাক মনত পৰে আৰু গাইছ আপোনালোকে যদি মিছ কৰে কমেণ্ট এটা দি দিব আৰু যদি আপোনালোকে পঢ়িছে তথাপিও এটা কমেণ্ট দি দিব গাইছ তো গাইছ কিনে আছিলে স্কুলটো তো অফিচটো দেখাব নোৱাৰোঁ দৰ্জা খোলা নাই তো স্কুল পেট্ৰেকশ্যন আছিলে দেখাব পৰা নাই আৰু গাইছ তো যদি ভিডিঅ'টো ভাল পায় তাহলে লাইক কৰিব আৰু এইবিলাক চাওক আৰু এইটো যি দেখা পাইছে গাইছ এইটো এটা মানে শিলগুটি মাৰে এই ক্লাছ পূৰা কাইমান ভাঙাব পাৰে তো প্ৰেক্টিছ কৰিছিলোঁ আৰু না গাইছ এই আম গছকেইডাল দি আছে ইয়াতে আমি লেজাৰ দিলি আম খাবাইছিলোঁ আৰু পূৰা আৰু এনেও আমি খোজকাঢ়িয়ে আছিলোঁ তো এইবিলাক আম গছবিলাক পূৰা আম খাবাইছিলোঁ আৰু তো গাইছ এইখিনিয়ে আছিল আৰু স্কুলটো আমাৰ স্কুলটো মজা লাগি গ'ল নেকি তোৰ কিমান দিন বিচাৰিছে তই নহয় এই স্কুলটোৰ ভিতৰত স্কুলটো সোমোৱা নাই অ' তই 2 বছৰৰে শেষ গৈছি না ই মানে বেছি কিমান হয় আমাৰ কিন্তু 2015তে আমি মেট্ৰিক পাছ কৰিছিলোঁ আৰু না গাইছ এতিয়া কিমান বছৰ বেছি সোমাইছোগৈ ভাবি চাওক আৰু এইফালে গৈ আছোঁ এতিয়া আমি ঘৰলৈ এইবিলাক খেতি পথাৰ পূৰা বেয়া ৰাস্তা আগতে যেনেকৈ আছিল নেকি আছে তো ন' ডেভেলপমেণ্ট অনলি শিলগুটি পেলাই দিছে আৰু তো গাইছ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়া লাইক কমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে নেকি ধুবুৰী স্কুল ষ্টুডেণ্টসকলে যে চাইছে তাহলে ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি দিব আৰু গাইছ তো ইয়াতে এই ভিডিঅ'টো আজি এতিয়া সমাপ্ত কৰিছোঁ আৰু দিলে এটা বাই বাই গাইছ